স্বাগতম জানাইছো আৰু আজি আহক ভিডিওটো স্টার্ট কৰো এক্সাম মানে কালি পৰহি শেষ হৈছে আৰু আজি পৰা আমাৰ সামাৰ ভেকেশন স্টার্ট কেনে তো বলে যা হৈছে ভাবিছো তে মানে ব্লগটো কৰিলো কিটা পোষ্ট এটা দিছিলে ইউটিউবত আজি ৰেকৰ্ড কৰিম বুলি এখানে কৰি দিছো দিনত কৰা কথা আছে কিবা আছে আবেলি 5টা 5টা বজা গৈ নাবাজি গৈ আৰু জিটোহে গৰম লাগিছে কাৰণে মই এতিয়া ব্লগ কৰিছো কাৰণ ইমান গৰম লাগে ন ষ্টাৰ্ট কৰিব লাগে মন জানিছিল যেতিয়া ষ্টাৰ্ট কৰি যেতিয়া ভিডিঅ'টো লৈ আগবঢ়াব লাগে ইমান লেতেৰা হৈ আছো মই মানে মুখখন একেবাৰে ঘঁহো যোৱাৰ পিছত গৰমতে মানে একো ঘঁহিবলৈও মন নাযায় সেইকাৰণে তেল কিবা এটা খাই পেলাই তোমাক বাহিৰৰ পিনে ওলাই তো অকণমান ভালকৈ মানে সাজি কাচি লৈছোঁ আৰু কেনেকুৱা মানে একদম ঘামি জামি থাকা যায় ন গৰমত বহুত মানে হেৰি লাগে আৰু পাউডাৰ অকণ ঘঁহি দিলে মানে ফ্ৰেছ ফ্ৰেছ লাগে আৰু আপোনালোকে ব্লগ পাই থাকিব কাৰণ মই ভগৱানে মানে কৃপা কৰক আৰু মোৰ এলাহ ভাৱটো যাতে নহয় এলাহ আহিলে মানে মোৰ একদম ব্লগ কৰিবলৈ মন নাযায় আৰু সেইকাৰণে আজি উপায় নাই কৰি দিলোঁ কৰি দিলে কিন্তু কৰিয়ে থাকোঁ আৰু কিন্তু ষ্টাৰ্ট নকৰিলেহে কালি কৰিম বুলি ভাবিছিলোঁ কিন্তু কালি তাতে নেকি মোক শুই উই বহি থাকোঁতেই গ'ল আৰু আজি সেইকাৰণে কৰি দিছোঁ এতিয়া চ' কাইলৈকেতো হ'বই চাগে গাইছ এতিয়া আকৌ 7টা বাজি গৈছে আৰু আকৌ অকণমান ভিডিঅ' কৰিছোঁ এতিয়া শুই আছোঁ পঢ়া শুনাও নাই এতিয়া মানে একদম পুৰা বৰিং হৈ আছোঁ একো কৰিবলৈকো নাই মানে বৰিং আৰু হয়তো চবেই গম পায় কিন্তু তেওঁ কৈছোঁ কিশোৰ দাস যিহেতু এতিয়া মানে ঢুকালে মোৰ তেতিয়া এক্সাম চলি আছিল মানে মোৰ মানে বহুত এটা শ্বেয়াৰ কৰিবলৈও নহ'ল মানে মই বহুত ফেভৰেট এক্টৰ আছিলে বেয়া লাগিছে মনটো তেওঁ ঢুকাই যাওঁতে কিশোৰ দাস আৰু কি ক'ম আৰু বি এডে পষ্ট এটা দিম বুলি ভাবিছিলোঁ কিন্তু এক্সামৰ পৰা আহি শুনিছোঁ আৰু মোৰ পিছদিনাই মানে আছিলে এক্সাম যিহেতু ভাত পানী খাই মানে অকণমান ৰেষ্টলত পঢ়িবই যিহেতু লাগে আকৌ তেনেকৈয়ে মানে থাকি গ'ল আৰু তেওঁ যি হওক দেৰিকৈ হ'লেও তেওঁ মোৰ ফালৰ পৰা মানে এটা শ্ৰদ্ধাঞ্জলি দিছোঁ তেওঁ য'তেই থাকে সুখত থাকক আৰু আৰু তো ৰ'দটো দেখি গম পাইছে কেনেকুৱা গৰম মানে আৰু বহুত ৰ'দ দিছে আজি গাইজ মই এতিয়া কেতিয়া লগ পাইছোঁ হেনে আজি সন্ধিয়া নহয় পিছদিনা সন্ধিয়া আৰু এতিয়া বাজিছে 6:30 ভিডিঅ'টো একদম কণ্টিনিউ কৰা নাই আৰু কি গৰম দিছে কালি তেনেকৈ থাকি গ'ল আৰু চাওঁ আজি কি কৰিব পাৰোঁ আৰু এয়া বাহিৰলৈ ওলাই যাম মানে কাৰেণ্ট গ'ল মানে আৰু ইনভাৰ্টাৰটো চাৰ্জ নাছিলে কাৰণে বাহিৰলৈকে ওলাই গৈছিলোঁ আৰু এয়া আৰু বতৰটোনো কি হৈছে দিনত ইমান ৰ'দ আৰু গৰম দি আৰু ৰাতি হ'লে বৰষুণ আজিও তেনেকৈ বতৰটো বেয়া কৰি আহিছে মানে বেয়া মানে ইমানো বেয়া নহয় জোনটো ওলাই আছে তৰা এটা দুটা ওলাইছে কিন্তু ক'লা হৈ আহি আছে ইটো ছাইডৰ পৰা আৰু এনেকৈ গছৰ আঁৰৰ পৰা জোনটো মানে এনেকৈ ভিডিঅ' এটা কৰি চাইছিলোঁ কাৰণ মোবাইলটো মানে কেমেৰাটো ভাল নহয় যিহেতু সেইকাৰণে ভালকৈ নাহে আৰু এতিয়া বাহিৰতে আছোঁ